Progressive কাম হৈ থাকিব লাগে আৰু পয়সা সবকে দৰকাৰ পয়সা মুকু দৰকাৰ আপোনাক দৰকাৰ সবকে দৰকাৰ নৰেন্দ্ৰ মোদীকো দৰকাৰ কাৰণ পয়সা তোমাকে পলিটিক্সো কৰিব নোৱাৰি এখন কথা আই এম ভেৰি ফ্ৰেংক মই ফ্ৰেংকলি কওঁ কংগ্ৰেছো নহয় বিজেপিও নহয় কোনো নহয় যদি পয়সা নাথাকে চ' পয়সা ইজ দ্য মেইন থিং আমি বেলেগ ধৰণে কৰি আছোঁ আমি ছ'চিয়েলি কৰি আছোঁ চ' তেওঁলোকে বেলেগ ধৰণে কৰি আছে আৰু মানি টক্স বুলশ্বিট ৱৰ্কছ ইংলিছ এটা ইংলিছ এটা কথা আছে চ' সদায় পইচাৰ কাৰণে খালি বেয়া কাম কৰিব নাপায় ভাল কাম কৰক পইচা উপাৰ্জন কৰক কাম কৰক মানি উইল কাম মানি উইল ৰান টু ইউ দ্যাটছ দ্য থিং পইচা দৌৰিব পিছত যদি ভালকৈ কাম কৰে মই সবকে এইটো কথাই কওঁ আৰু চবেই ভাল কাম কৰক পইচা উপাৰ্জন কৰক ধনী হওক চবেই মাৰ্চিডিজ চলাওক বি এম ডব্লিউ চলাওক অসমখন ইউৰোপৰ নিচিনা হ'ব পাৰে হয় নহয় ৱাই নট আমাৰ চব আছে আমাৰ চাহ আছে তেল আছে কয়লা আছে ধনী মানুহ আছে খালি আমি কৰা নাই সেইধৰণে আৰু কাল্টিভেশ্যন আছে আমাৰ খেতি আছে পথাৰ আছে গুটি এটা সিঁচি দিলেই গছজোপা গজি যায় মই আছোঁ বাৰু সেইটো বেলেগ মই ইমান ধনী মানুহ নহয় খালি মই যিমান পাৰোঁ ট্ৰাই কৰোঁ আৰু মানুহক হেল্প কৰিবলৈ এইটো বেলেগ কথা অঁ 5000 এমপ্লয়মেণ্ট দিছে বুলি কৈছে দ্যাটছ এ গ্ৰেট থিং চ' সেইধৰণে প্ৰগ্ৰেছিভ কাম যদি হয় আমি বহুত কাম কৰিব পাৰিম আৰু আমি আছোঁ চব একেলগে আছোঁ একেলগে কাম কৰিম চ' ইটছ এ প্ৰগ্ৰেছিভ ৱৰ্ল্ড প্ৰগ্ৰেছিভ ফিউচাৰ ফৰ আছ উইল গ' টুগেডাৰ থেংক ইউ ভেৰি মাছ থেংক ইউ
I'm gonna make it.